ইহত যদি ধুমুহা হয় মই জুই হয়। নমস্কাৰ বন্ধুসকল, স্বাগতম জনালোঁ আপোনালোকৰ ইউটিউব চেনেল এয়াৰ ব্লগছলৈ। আশা কৰোঁ সকলোৱে ভালে আছে, মোৰো ভালে। দৰ্শক, ফিল্ম শ্ৰী ৰঘুপতি আজি পূৰা 10 দিন কমপ্লিট কৰিলে আৰু এই ভিডিঅ'টোত মই আজি আপোনালোকক ক'ম যে ফিল্ম শ্ৰী ৰঘুপতিয়ে 10 দিনত টোটেল কিমান কোটি টকাৰ কালেকশ্যন কৰিলে। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব, সকলোখিনি গম পাব। তো আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, ফিল্ম শ্ৰী ৰঘুপতি এই চিনেমাখন অসমৰ বাবে হিষ্ট্ৰি হৈ ৰ'ল বন্ধুসকল। আপোনালোকেতো জানে আগতেও বহুত অসমীয়া চিনেমা ওলাইছে আৰু বহুত কালেকশ্যনো কৰিছে, কিন্তু ফিল্ম শ্ৰী ৰঘুপতিৰ দৰে নহয়। ফিল্ম শ্ৰী ৰঘুপতিয়ে যেনেকৈ দিন যোৱাৰ প্ৰতি কালেকশ্যনৰ পৰিমাণ বাঢ়ি গৈছে তেনেকুৱা নহয়। ফিল্ম শ্ৰী ৰঘুপতি আজি ৰিলিজ হোৱাৰ 10 দিন কমপ্লিট হ'ল, কিন্তু ফিল্মখনৰ কালেকশ্যন ড্ৰপ হ'ব লাগিছিল, কিন্তু এতিয়ালৈকে ড্ৰপ হোৱা দেখা যোৱা নাই। এই ফিল্মখনৰ কালেকশ্যন বহুত ষ্ট্ৰং হয় বন্ধুসকল, আৰু মানুহবিলাকে কৈছে এই ফিল্মখন এজনে 4 বাৰলৈকে চাইছে, আৰু এইটো মিছা নহয়, সঁচাও হয় বন্ধুসকল, এজনে 4 বাৰলৈকে চাইছে এই ফিল্মখন। সাধাৰণতে দেখা যায় যে ফিল্মখন যিমান ধুনীয়াই নহওক কিয়, দিন যায় মানে ইয়াৰ কালেকশ্যনৰ পৰিমাণ কমি যোৱাহে দেখা যায়, কিন্তু ইয়াতে উল্টা হয় বন্ধুসকল। দিন যোৱা মানে ইয়াতে কালেকশ্যনৰ পৰিমাণ বহুত বেছি পৰিমাণে বাঢ়ি যোৱাহে দেখা গৈ আছে। শ্বকিং কৰি দিছে বন্ধুসকল, দেয়াৰ ইজ দ্য পাৱাৰ অফ জলিউড এণ্ড ৰবি শৰ্মা। কালেকশ্যনৰ কথা ক'বলৈ গ'লে বন্ধুসকল, ফিল্মখনৰ পূৰা বাজেট হৈছে 2 কোটি টকাৰ আৰু টোটেল ইণ্ডিয়া বক্স অফিচত প্ৰথম দিনাই কালেকশ্যন হৈছিল পূৰা 17 লাখ টকাৰ কালেকশ্যন হৈছিল প্ৰথম দিনাই, আৰু দ্বিতীয় দিনাই কালেকশ্যন হৈছিল 38,80,000 টকাৰ, আৰু তৃতীয় দিনাই কালেকশ্যন হৈছিল পূৰা 41,70,000। আৰু এনেকৈ ফিল্মখনে প্ৰথম সপ্তাহতে মানে প্ৰথম 7 দিনতে টোটেল ইণ্ডিয়া বক্স অফিচত কালেকশ্যন কৰিছিল পূৰা 3,30,00,000 টকাৰ। ফিল্মখনৰ নেক্সট উইকৰ কথা ক'বলৈ গ'লে মানে অষ্টম দিনত কালেকশ্যন কৰিছিল ফিল্মখনে পূৰা 56,00,000 টকাৰ, আৰু এনেকৈ 9ম দিনাই টোটেল ইণ্ডিয়া বক্স অফিচত কালেকশ্যন কৰিছিল পূৰা 52,00,000 টকাৰ। আৰু 10ম দিনৰ কথা ক'বলৈ গ'লে বন্ধুসকল, 10ম দিনত পূৰা 10 দিনৰ দিনা কালেকশ্যন কৰিছিল পূৰা 50,00,000 টকাৰ। হয় বন্ধুসকল, পূৰা 50,00,000 টকাৰ কালেকশ্যন কৰিছিল 10ম দিনা। আৰু এনেকৈ ফিল্মখনৰ টোটেল কালেকশ্যন লগ লগাই দিলে টোটেল ইণ্ডিয়া বক্স অফিচত কালেকশ্যন হয় পূৰা 4,88,00,000 টকাৰ। হয় বন্ধুসকল, পূৰা 4,88,00,000 টকাৰ কালেকশ্যন হয় পূৰা 10 দিনত। হয় বন্ধুসকল, এয়াই আছিল ফিল্ম শ্ৰী ৰঘুপতিখনত পূৰা 10 দিনৰ কালেকশ্যন। পূৰা 10 দিনত ইণ্ডিয়া বক্স অফিচত কালেকশ্যন কৰিছিল পূৰা 4,88,00,000 টকাৰ, আৰু ফিল্মখন হৈ পৰিছে দ্য আছামিজ ব্লক বাষ্টাৰ মুভি। আকচোন, এইখিনিতে এটা ছাৰ্ভে কৰি চাওঁ। 16 তাৰিখে চাউথৰ মুভি আদিপুৰুষ ৰিলিজ হ'ব, গতিকে এতিয়া অসমৰ মানুহে আদিপুৰুষ চাব নে অসমৰ শ্ৰী ৰঘুপতি চাব, এইটোৱে লক্ষণীয় হ'ব। আপোনালোকে কি ভাবে, ফিল্ম আদিপুৰুষৰ কাৰণে অসমৰ মুভি শ্ৰী ৰঘুপতিখন হলৰ পৰা আঁতৰাই দিয়া হ'ব? মইতো নাভাবোঁ বন্ধুসকল, আদিপুৰুষৰ কাৰণে যে ৰঘুপতি হলৰ পৰা আঁতৰাই দিয়া হ'ব ইমান সহজতে। পিছে আপোনালোকে কোনখন ফিল্ম চাব, আদিপুৰুষ নে ৰঘুপতি, কমেণ্ট কৰি জনাবচোন। আপোনালোকৰ কমেণ্টৰ অপেক্ষাত থাকিম, আৰু যদি চেনেলটোত নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ। লগ পাম অন্য এটা ভিডিঅ'ত।